Hello friend, YouTube channel Bidham Aloy, Hokoloke Sagutam Janaisu, Aru Hokoloke, Bhogali Bihur, Hubes Sagapon Koilu, Aru Lokoti Aji Zilele, Zilele, Start Kurisu. Zilele, Pare, Pare, Sai, Iyo Sai, Sai, He Pano Pola, Iyo Sai, Sai, He Pano Pola. লিভৰ উপলক্ষে 3 নম্বৰ গিয়াতিয়ে যিখিনি আয়োজন কৰিছে আজি আমি এফালৰ পৰা দেখাই গৈছো এয়া এই 3 নম্বৰ গিয়াতিয়ে স্থাপন কৰা ইটো ফেলাঘৰ ইয়াতে ভোজ ভাত খাব আৰু ৰাতি ইয়াতে থাকিব আমাৰ ফেলা 3 নম্বৰ গিয়াতিৰ ইটো ফনি ফনি ইটো ফনি ইটো কতে Tandar di, আৰু সকলোকে ভগালী বিহুৰ শুভেচ্ছা জনাইছে তেওঁলোকে পালাপৰা তিনদং গেটিজৰ আয়োজন ভগালী বিহুৰ উৎসৱৰ উৰুকা ৰাতি আপোনালোক দেখুৱাইছো কোন তুমি হা জবৰ আছিলে না Tunggu, tunggu, tunggu.